নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকৰ লগত আলোচনা কৰিম যে ছাগলী পালন কেনেধৰণে কৰিব লাগে এটা ছাগলী গঁৰাল কেনেধৰণে নিৰ্মাণ কৰিব লাগে আৰু ছাগলীক কি খুৱাব লাগে এই সমূহ সবিশেষ আপোনালোকক মই ভিডিঅ'টো দেখুৱাই যাম গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব আৰু আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোকে ছাগলী পালন কৰিবলৈ হ'লে এনেধৰণে ঘৰটো বনাই ল'ব লাগিব আৰু এইফালে আপোনালোকে চাওক এই ছাগলীবিলাক এনেধৰণে বাঁহ দি পেনে আপোনালোকে সিহঁতৰ খোৱাৰ ব্যৱস্থা কৰি দিব লাগিব সিহঁতি ঘাঁহ খাব পৰাকৈ এনেধৰণে আৰু বিশেষকৈ ছাগলীয়ে থিয় হৈ এনেকৈ এইবিলাক ঘাঁহ ধৰক আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা ঘাঁহবিলাক ধৰক সিহঁতি থিয় হৈ খাবলৈ পালে সিহঁতৰ গ্ৰ'থটো সোনকালে আহে বুলি কয় আৰু আপোনাৰ এইফালে আপোনাৰ মই দেখাইছোঁ প্ৰায় ঘাঁহবিলাক ইয়াতে ৰুই দিয়া আছে ইয়াত নেপিয়াৰ আছে আৰু গোমধান আৰু তেনেকৈ বন্ধাকবি প্ৰায় এটা ছাগলীৰ কাৰণে যিবিলাক যিখিনি খোৱাৰ খাদ্য সেইখিনি প্ৰায় ৰুই লোৱা হৈছে আৰু এই ছাগলীবিলাক এই কেম্পাছটোতে এনেধৰণে পোহা হৈছে আৰু এই ড্ৰামবিলাক আপোনালোকে দেখিছে নহয় ড্ৰামবিলাকতে ছাগলীৰ কাৰণে দানা ইয়াতে প্ৰস্তুত কৰি ইয়াত ভৰাই ৰখা হয় আৰু ঘৰটো দেখিছে কি সুন্দৰকৈ লোৱা হৈছে আৰু অতি চাফ চিকুণ আৰু প্ৰায় ছাগলীৰ প্ৰতিটো ক্ষেত্ৰতে লক্ষ্য ৰখা হয় মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগিলে তেতিয়াহ'লে লাইক কমেণ্ট আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল বটনটো ঘণ্টাটো বজাই দিবলৈ নাপাহৰিব বাই বাই